Hey guys, apnalok sokoloke mu YouTube channel loke swagatam janaisu aro swagatam janaisu onno eta vlog loike. Aji moi asu Sonapur Medhikusit aro ei Medhikusit etar car museum ase jot purona gari khomu yate songrakhon kori rakha hoise. Sonapur Medhikusit thoka ei car museum tu nam hoise treasure hoil. Eitu hoise eta byaktigoto car museum. Ei museum tu malik hoise Piklu Deka. Piklu Dekai Nizo Sakori Adhadon Horoskori A Museum to Solayase. Are it is the treasure wheeler mul gate? Are a gate to Abuna Hompunor helmet yate Beboha Korise? Did you discuss the door Homoyot, the helmet, Hoini Kokole Beboha Korisile? Hey Hoini Kokolo, helmet or Dara, a gate to Toyakara Huise? আপোনালোকে দেখিছে কিন্তু দূৰৰ পৰা দেখিলে আপোনাৰ এটো হেলমেটৰ দৰে নালাগে কিন্তু ওচৰৰ পৰা মই আপোনালোকক দেখুৱাই দিছো এয়া সব হৈছে হেলমেট আপুনি যদি মোৰ দৰে বহু বছৰ পুৰণা গাড়ী চাব বিচাৰে বহু বছৰ পুৰণি বিশ্বযুদ্ধত ব্যৱহৃত হোৱা গাড়ী চাব বিচাৰে বিশ্বযুদ্ধত ব্যৱহৃত হোৱা সাইৰেন চাব বিচাৰে বিশ্বযুদ্ধত ব্যৱহৃত হোৱা ফল্ডিং সাইকেল ফল্ডিং বাইক চাব বিচাৰে তেতিয়া হলে এই কাৰ মিউজিয়ামলৈকে আহি চাব পাৰিব এতিয়া আহি গলো ট্ৰেজাৰ হৈলো আমি ভিতৰত খোমালো ভিতৰত প্ৰৱেশ কৰিলো আৰু আপোনালোকে জানে যে ট্ৰেজাৰ হৈলত গুটেই পুৰণা পুৰণা যিসমূহ গাড়ী আছে সেই গাড়ীসমূহ ইয়াতে সংৰক্ষণ কৰি ৰখা হৈছে আৰু এইখন হৈছে মাডাৰ অফ দা মিউজিয়াম অৰ্থাৎ এই মিউজিয়ামটো প্ৰথম কাৰ এইখন এইখন আৰু এই গাড়ীখনৰ বিশেষত্ব মই আপোনালোকক কৈ আছো এই গাড়ীখনৰ আগৰ ফালে ডিগ্ৰী আছে আগৰ ফালে ডিগ্ৰী আৰু পিছৰ ফালে ইঞ্জিন ফোর সিটাৰ হয় এই কাৰ মিউজিয়ামটোত বহু বছৰ পুৰণা কাৰসমূহ সংৰক্ষণ কৰি ৰখা হৈছে ইয়াতে আপুনি পুৰণা মডেলৰ মার্সিডিজ কাৰ লিমোজিন কাৰ স্কোডা কাৰ চাব পাৰিব আৰু এইখন হৈছে ইটালিয়ান সিটি কাৰ এইখন আগৰ ফালে ইঞ্জিন নে পিছৰ ফালে ইঞ্জিন নে আগৰ ফালে এইখন হৈছে আগৰ ফালে ইঞ্জিন আছে আৰু পিছৰ ফালে হ্যাঁ হ্যান্ডেল মারা হয় নাকি ও এইটো এটা হ্যান্ডেল সিস্টেম ইয়াতে মানে কি হ্যান্ডেল মারি স্টার্ট করে আমি 4 সিটার কার দেখিছো এটা 7 সিটার দেখিছো এতিয়া আমি 2 সিটার কার দেখাম এইখন হইছে 2 সিটার কার উল্টা দুয়ার ইয়া উল্টা দুয়ার ও উল্টাকে খুলিব পারি মানে এইখন আজকালি গাড়ি বিলাকে আমি সরি বহুত জোকে মাই দিছো এফালে খুলু আমি কিন্তু ইয়াত আগো ফালে খুলিব পারি পিছো ফালে নহয় না মানে এটো এটা সিস্টেম এইটো হৈছে নর্থ ইষ্টৰ প্ৰথমটো কাৰ মিউজিয়াম যত পুৰণা পুৰণা গাড়ীসমূহ সংৰক্ষণ কৰি ৰখোৱা হৈছে তাৰছত এইখন হৈছে মিষ্টাৰ বিন কাৰ অষ্টিন মিনি কুপাৰ এখন হৈছে মিষ্টাৰ বিন কাৰ সিএলৰ চালে গমে পাব ন মিষ্টাৰ বিনে লয় এখন গাড়ী মিষ্টাৰ বিনে ব্যৱহাৰ কৰি থাকে গতিকে আপুনি যদি এই কাৰ মিউজিয়ামটোলৈকে আহিব বিচাৰে তেতিয়াহ'লে গুৱাহাটীৰ পৰা ইয়াৰ দূৰত্ব হ'ব 26 কিলোমিটাৰ আৰু জাগিৰদৰ পৰা ইয়াৰ দূৰত্ব হ'ব মাত্ৰ 32 কিলোমিটাৰ আৰু এইখন ফোর্ড কোম্পানী এইটো পাৰফেক্ট ইমান ধুনীয়া গাড়ী এই কাৰ মিউজিয়ামটো এণ্ট্ৰি ফিজ হৈছে 100 টকা পাৰ পাৰ্চন আৰু আপুনি কাৰ আৰু বাইক পাৰ্কিং কৰাৰ সুবিধা পাব তাৰ কাৰণে কোনো ধৰণৰ এক্সট্ৰা চাৰ্জ দিব নালাগে এখন হৈছে মৰিছ মাইনাস শুনা পাইছো যে বৰ্তমান সোনাপুৰ মেধিকুছিত থকা কাৰ মিউজিয়ামটো স্থানান্তৰ কৰা কথা মালিক পিকলুদাই অকণমান চিন্তা কৰিছে বুলি গম পাইছো গতিকে এই বিষয়ত পিকলুদাই কি কয় আপোনালোকক অকণমান দেখুৱাব কাৰণে চেষ্টা কৰিম এখন হৈছে স্কোডা গাড়ী স্কোডা কাৰ গতিকে ইয়াৰ পিছফালে ইঞ্জিন লেফট চাইড ষ্টিয়াৰিং পিছফালে ইঞ্জিন আগত ডিগ্রি এখনো লেফট সাইড স্টিয়ারিং এখন হৈছে বেবি অষ্টিন বেবি অষ্টিন কাৰ হেণ্ডেল চিষ্টেম এতিয়া হেণ্ডেল মাৰি ষ্টাৰ্ট দিব লাগিব
হৈছে প্ৰথম মার্সিডিজ প্ৰথম মার্সিডিজ কা এখন ন মার্সিডিজ এখন আগ ভালে হেই নে ডিগ্রি আছে নেকি না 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 পিছে ভালে পিছে দেখি দেখা এতিয়া ধৰি লওক আপুনি কাজিৰঙা ফালে নিয়াৰ কথাটো অকণমান চিন্তা চৰ্চা কৰিছে সেইটো মানে কি চৰকাৰে অকণমান তাত সহায় দিছে নে সেই ক্ষেত্ৰত বিশেষ হেৰি হোৱা নাই নিজে যি পাৰো কৰি যাওঁ নিশ্চয় তেওঁলোক তেখেতসকলো আগবাঢ়ি আহিব অহা বছৰলৈকে নিয়াৰ কথা চিন্তা কৰিছে ভাবি আছো নে জানো কাৰণ বহুত টকা পইচাৰ কথা আহে দৰমহা পইচা কেইটা মই লোন টোন লৈছোঁ চাওঁ কিমানখিনি আগবঢ়াব পাৰোঁ গতিকে সেই হিচাপে ঠিক আছে থেংক ইউ পিকলুদা আমিও দৰ্শকক অকণমান আহ্বান জনাম যাতে এই অনুষ্ঠানটো জীয়াই ৰখাৰ ক্ষেত্ৰত তেওঁলোকেও অকণমান আহক চাওক ইনস্পায়াৰ কৰক এইটো হৈছে অসম তথা ভাৰতৰ প্ৰথমটো পেট্ৰল পাম্প য'ত হেণ্ডেল মাৰি পেট্ৰল দিয়া ব্যৱস্থা আছিলে আৰু সেইখিনি সময়ত এবাৰ হেণ্ডেল মাৰিলে 5 লিটাৰ তেল দিয়াৰ ব্যৱস্থা আছিল আহি আছোঁ পুৰণা বাইক চাইকেল তো আপোনালোকক দেখুৱাম আহক ভিতৰলৈকে
Royal Enfield scooter আছিল ফেলটা বুলস বুলি কইছিলে ইয়া গিয়ারটো ভয়ড আছিল গিয়ারটো ভয়ড ব্রেকটো ভয়ড আছিল এখন 1950s অর সেলফ আছিল সেলফৰ স্টার্ট হৈ দিছে Royal Enfield scooter তাৰ পিছত এবো সেকেন্ড ৱৰ্ল্ড ৱাৰ আছিল এই খেউজিয়াখনৰ পৰা এবো সেকেন্ড ৱৰ্ল্ড ৱাৰ আমেৰিকান সোলজাৰ ইউজ কৰিছিল এবো দ্বিতীয় বিশ্ব যুদ্ধত ইউজ হৈছিল হয় নেকি ফার্স্ট কোন আছিল নর্টন লিখিছিল নর্টন 500 সিসি আছিল হ্যাঁ 500 সিসি 1938 হ্যাঁ সেকেন্ড কোন আছিল বিএস আছিল M20 500 সিসি আছিল এখন একদম সাইড আছে 1942 এখন এই থার্ড কোন আছিল রয়্যাল এনফিল্ড আছিল 148 সিসি এখন লাইট ওয়েট আছিল হ্যাঁ নেকি চাপ কইছিল দেখা আছে ফল কইব পারিব না ফোল্ডিং সাইকেল তেতিয়াই মানুহবোৰ কিমান এডভান্স আছিল ওৰ আইটিউন ফলিজ আৰু আজিও ৰানিং হৈ আছে গ্ৰীণ কোন আছিল সামবিম লিছিল ৰয়েল এনফিল্ড ইয়াৰ উইডাউট চেন চেন নাই সামবিম হয় চেন নাই ৰয়েল এনফিল্ড গ্ৰেট ব্ৰিটেইন আছিল আৰু 1945 আছিল সেকেন্ড বল মাৰিছিল তাৰ আগত এখন আছিল হোন্ডা আছিল 500 সিসি সিএক্স কাস্টম ডাবল সাইলেন্সার টু সিলিন্ডার তাৰ উইডাউট চেন চেন নাই এখন চেন নাই পপুলার সফট চলিছিল হয় নেকি গাড়ী যে থাকে যে তলত এই ৰড টাইপ হৈছে হ্যাঁ হ্যাঁ তার রেডিয়েটর আছে ডিস্ক ব্রেক আছে এলো হুইল এনেকুৱা 1970s তে 50 বছৰ আগত এখন ফর্স ব্রেক আছিল আমাৰ বাইকৰ আৰম্ভণি কল এখন প্ৰথম বাইক আছিল 1901 চন এবো টু ইন ওয়ান আছিল তেল খতম হলে পেডেল মাৰি যাব মবে টেকো যদি তেল তেল না থাকে তেতিয়া হলে পেডেল মাৰিব এই এই এইটো ট্যাঙ্কি আছিল নেকি তেলৰ ট্যাঙ্কি হ্যাঁ এই এইটো ট্যাঙ্কি নেকি এইটো এখন আছিল ববি রাজদূত আছিল রাজদূত রাজদূত এখন বেবি সাইকেল আছিল 1936 এতিয়া দেখুৱাম এইটো হৈছে সাইরেন সাইরেন অর্থাৎ মানে বিশ্বযুদ্ধৰ সময়ত এই সাইরেনটো জৰিয়তে সৈনিকসকলক এলার্ট কৰি দিয়া হৈছিল মানে সতর্ক কৰি দিয়া হৈছিল কোঠাটোতে বহু বছৰ পুৰণা ঘড়ী টেলিফোন গ্ৰামোফোন পিয়ানো আদি বিভিন্ন ধৰণৰ সামগ্ৰীসমূহ ইয়াতে সংৰক্ষণ কৰি ৰখোৱা হৈছে আহক অকণমান দেখুৱাবৰ কাৰণে চেষ্টা কৰোঁ এইবোৰ 1889 চনৰ ঘড়ী কালেকশ্যন আছে 1898 এইবোৰ চব চাবি চিষ্টেম ডেইলি চাবি ঘূৰাব লাগিব চাবি ফালে চব ঘূৰি যাব ন 24 ঘণ্টাৰ মই চাবি দিব লাগিব